নমস্কাৰ, মই বিষ্ণুপ্ৰিয়াই আপোনালোকক স্বাগতম জনাইছোঁ ডাকঘৰৰ মজিয়ালৈ। আবৃত্তিৰ বাবে নিৰ্ধাৰিত কবিতাৰ শিৰোনাম উলমি থকা গোলাপী জামুৰ লগ্ন, কবি নীলমণি ফুকন। কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা, হে হৃদয়ৰ ভগা ডালত উলমি থকা গোলাপী জামুৰ লগ্ন, জুই জ্বলি থকা নগৰৰ ওপৰত উৰি ফুৰা এটা সামুদ্ৰিক চৰাই, ক্ৰমশঃ মৰি অহা এটা আঙুলি, বৰফ হৈ অহা এটা জুৰি, অন্তৰৰ অন্তৰ খহাই বৈ যোৱা তপত লাভাৰে আন্ধাৰে পাগলা দিয়া, ডিঙিলৈকে সাগৰত ডুব গৈ থকা দীঘল এটা গান, হে হৃদয়ৰে ভগা ডালত উলমি থকা গোলাপী জামুৰ লগ্ন, বতাহৰ শূন্যতাৰে গভীৰত নিশাৰ উন্মুক্ত বাঁহী, কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হে প্ৰাচীন শীতলতা। ধন্যবাদ।